हाय गाइज, गुड हाय गाइज, मैं दीक्षा और वेलकम बैक टू माय चैनल। आशा करूँ अपने लोग सको भले आसे और मैं भले आसो। तो इतना रेडी जाबले कल जोरण ब्लग तो आशा करूँ साले अपने इतना आधा आई मेकअप तो हो गई कम्प्लीट और मैं बाकी करम करोग पाई चाई गई थी इंटर ब्लग तो जो मैं भिडियो भल पाए तेहले प्लीज मोर चेनेल सब्सक्राइब कर दी मूक इन्स्टा तो फलो करे कीप वाचिंग दिस ब्लग गाइज। मेकअप तो स्टार्ट करिसो, फर्स्ट कलर करेक्टर लगाय लैछो आरो तार पासत फाउंडेशन लगाम। आज एकदम स्टेप बाय स्टेप डिटेल मेकअप ने देखाओ कारण कि बहुत भिडिओते मैं हेबलाक देखाय फुरिसो आरो बियात जाबो उलाले माने मय अकनमान मेकअप ट्यूटोरियल टाइप केओ करि दिउ केतियाबा आपनालोकरे हेल्प हबो बुली करि दिउ आरो किन्तु आज टाइम नाय एक्चुअली इमान हेनेके कय थाकिबो प्लास मय इतना यहाँ देरी कर नाथको और इमान और इतना मेकअप सेकअप कर पूरा रेडी हलो और रेडी देखा दिल अपने एबार मैं फाइनल लुक तो विशेष एक करा ना कारण कि दिन जा बियात और दिन इन बेसि मेकअप भल ना और ये मोर भन्टी मोर थर्ड भन्टीजनी तक लखनऊ थके और लखनऊ आहिसे तै आज आम बियात जा घर ऊरते और एन विचे इतना ऊर विखत अह ना यन आम रातिम कि मत दिल मैंने दरार विये एबार मात दी जाओ बुली भाविल और गिफ्ट तो दी जाओ इतना रातिपुवा हुई आछे एक्चुअली एगारटामान बाजिसे इतना तो मानु नाहे तेनेके दराओ भालरे रेडी हुआ ना एक्चुअली आमी इतना एखन बियार पुरा उलालो बिया माने कि थाकाय नाय जस्ट गिफ्ट तो दिलो और एबार राति आहिम दरा जुवा टाइमत इतना आमी एक्साइटेड हेखन बिया लेके जाबो जार जुरन मय देखुवाइसिलु मोर आगर इयार आगर ब्लगटोत हे बियाखन जाम कारण कि हेखनो निजर निसिनाय हय भन्टी मय मा आरो आमी गुटे केजने उलाइसु आरो ताई माने लखनऊ थाके लखनऊ ताई कइसे जे बिरियानी खाय खाय आमनि लागिसे बा तेनुका माने यूपीर माने फूड बिला खाय खाय आमनि लागिसे ताईक माने अखमर पियोर अखमर जे गावर बियार जेतु खाना थाके हेतु खाबो ताई खूब मन गयसे आरो ताई कइसे जे मास माने ताई एकेबारे नापाय ताते खाबले अफ कोर्स हेतु साइडे तो मास नॉर्थ इंडिया साइडे होक बा एनके मास बोला बस्तु तो बेसि नाखे आमी कोलकाता बा अखमत मास तो बेसि चले ये साउथ इंडिया तो चले बारो एनीवे आमी आहिसु एतिया गाड़ी पार्किंग करा खूब धुनिया फेसिलिटी आसे फ्रंटते एखन डांगोर साइ फील्ड और गुटे फील्डखनते गाड़ी धुनिया को पार्किंग करिबोले माने फेसिलिटी दिसे आरो ये आमी बियार पेंडेलर माजत हुमालु इमान भाल लागिसे बहुत डांगोर बहुत स्पेशियस हय पेंडेल तो बहिबोले जे ढेर जगह आसे इतिया एक्चुअली रातिपुआ मय कइसन हय रातिपुआ आहिसु आमी पानी तुलि आहिसे आरो पानी तुलि आहार पासर एकदम मुखत पिठागुरी एब्लाक लगाइसे जदि आपनलके रिलेट करबो पारनाय आमार दरंग डिस्ट्रिक्टत एब्लाक हय आरो पानी तुलि आहार पिसत आई होप बेलेग बेलेग जगह तो है सके पूरा फूर्ति करे माने आयतीखिन मुखत पिठागुड़ी लगे सिंदूर लगे ये एया दरा और दरक आम गिफ्ट दिलूँ दियार पासत अकनमान फोटो सोटो उठिलो दरार लगत आरो इतिया दरा बहुत बिजी होय परिबो पिसत बा आको लोक पाउने ना पाओ इतिया इमान आलोही बुर आहा नाय किन्तु आलोही आहा स्टार्ट होबो रातिपुर समय रातिपुर बियार माने टाइम होय बेसी मानु हेतु कारे इतिया जमा नाय हुआ ए चान्सते मो भाबिलु इमान दुनिया डेकोरेशन करिसे जेतिया चान्सते फोटो उठिलो कारण कि दुपुरिया टाइमत बा आबिलि बा इभिनिंग इयात आरो जगा ना पाम माने फोटो उठिबोले चान्स ना पाम आरो लाजु लागे दियकसन एनेकय फोटो उठि थाकिबोले बहुत मानु जेता फ्रन्टत थके तो आम फटो चटो उठिल चाह खाल एक्चुअलि इतना भात अक लाक खाम आम अक ऊलो गलो मानने मैंने पेंडेलर अक ऊल्ए फुरी ऊर तार खोज काढ़ी तार पास बहिल भात खाने और मैं कैसे ना इने गाँवर विभाग जी खाना बहुत भल लगे सीट खा कि मैं सदा गुवाहाटी खाए खाए एतु सिंपल जितु फूड एकदम मसला पाती कमाय दिया फूड तो इमान सेटिस्फाइंग नहय भातो बेसिके खाव पारे आरो स्पेशियली भन्टी तो बहुत एक्साइटेड ताइ कोई आसे माने एबसरत के बेसि होल हेनेकुआ बिया खुआ नाय खाए मिली तामोल सामोल खाए आमी इतिया उलाय दिसु देखिसेने देउता नाय जोआ आमार लगत कारण कि देउता बिया घरते रखिसे कारण कि देउतार बेसि देउतार कलिग हय जेहेतु दरार मा माने जेठी गराकी तो देउता हेकाने रखिले आमी पिसे उलाय आहिलु अकनमान फुरीबोले ए जगह तो जितु मैं अपन लोग देखा है जो से टंगला जगह इपिने माने बहुत बागान और बहुत धुनिया धुनिया जगह आसे कारण कि अपना भूटान बॉर्डरे हो जाए हेतु कारण अकनमान आगे आही धुनिया धुनिया जगह देखिलु पिकनिक स्पॉटे हय सब आमी एखन एक्चुअली रिजॉर्टत सोमालो
रिजर्टखनर नाम হৈছে কৰ্দৈ রিজর্ট আপোনালোকে যদি দৰংৰ বা উদালগুৰি সাইডৰ হয় তেতিয়া এই রিজর্টখনত ডিফিনেটলি আহিব পাৰে গুৱাহাটীৰ বা ইপিনৰ রিজর্ট বিলাকে পাত্তাই নাপাব ইমান ধুনিয়া হয় রিজর্টখন একদমে আনএক্সপ্লোরড আৰু বিশেষ একো শুনা নাছিল আৰু কতো সাইনবোর্ড টাইনবোর্ডো নাই আমাক মানে দৰাৰে যোন ভিন্দেও হয় তেখেতে আমাক কলে যে ইয়াত যাব পাৰে বেছি মানে ইচ্ছা মানে নতুনকে বনাই আছে তো মানুহবিলাকে বেছি ইয়াত যোৱা নাই আৰু হয়ো মই বৰ বিশেষ ফটো চটো দেখা নাই হা কৰ্দৈ রিজর্টৰ বাট আহি কেনে ইমান ধুনীয়া লাগিছে ভিডিঅ'ত ইমান হয়তো আপোনালোকে ধৰিব নাই পৰা কিন্তু সেই এনভাইৰনমেণ্টখিনি যিখিনি তাত মানে একদম শান্তিৰ এটা পৰিৱেশ মানে চৰাই চিৰিকটিৰ মাত আৰু একদম মানুহ চানুহ বেছি ভিৰ নাই এইবিলাক ফাউণ্টেইন চাউণ্টেইন একচুৱেলি বনাই আছে বনোৱা হোৱাও নাই তাৰপিছত এনেকুৱা ট্ৰি হাউচবিলাক আছে তাৰে ওপৰত গৈ ধুনীয়া টাইম স্পেণ্ড কৰিব পাৰে আপোনাৰ ফ্ৰেণ্ডছৰ লগত লাভড ওৱানৰ লগত ফেমিলিৰ লগত যাব পাৰে কৰ্দৈ ৰিজৰ্টখন মই একদম হাইলি ৰিকমেণ্ড কৰিলোঁ মানে কেনেকুৱা পুৰা আৰ্টিফিচিয়েল ৰিজৰ্ট নহয় এখন জংগলৰ মাজত একদম পুৰা নেচাৰেল এটা এনভাইৰনমেণ্টৰ মাজত আৰু জংগলো আছে পুখুৰী এটাও আছে এনেকৈ আমি ইমান ফটো উঠিলোঁ ইমান ধুনীয়া লাগিলে নহয় মই ৰিলছ কেইটামানো বনালোঁ কিছুমান শ্বৰ্টছত মই আপলোডো কৰিছোঁ মানে ইউটিউবৰ তো মানে ক'ত যাম ক'ত নাযাম কোনখিনিত ফটো উঠিম কোনখিনিত নুঠিম যেন লাগিছে গোটেইবোৰ জেগাই ধুনীয়া আৰু বহুত বেছি ভাল লাগিছে আৰু ডেকৰেশ্যনৰ মানে কিছুমান চাওকচোন এইটোৱে ভণ্টি যে উঠি আছে এই জেগাখিনিত যেতিয়া প্ৰি ৱেডিং শ্বুট বা মেটাৰনিটি শ্বুট এনেকুৱা কৰিবও বহুত ধুনীয়া মই কোনখিনি কথা কৈছোঁ একচুৱেলি যে হাৰ্ট টাইপৰ যিটো শ্বেপ সেইখিনিত তাৰপিছত ইয়াতে এটা ইমান মৰম লগা ডগি এটাও আছিলে একচুৱেলি ভূটানৰ এইবিলাক কুকুৰবিলাক এনেও অকণমান ফাৰ থকা টাইপৰ হয় ন এইবিলাক ভূটান বৰ্ডাৰতে পৰে সেইটো কাৰণে কুকুৰটো একদম বহুত ধুনীয়া আছিলে ভণ্টিয়েও বহুত মৰম কৰিলে যে ইজ এ পিউৰলি ডগ লাভাৰ যিটো মই বাৰু ইমান নহয় ষ্টিল আৰু তাৰপিছত তাই ঢেৰ ৰিলচ চিলছ বনালে আৰু আমি এতিয়া উভতিলোঁ বিয়া ঘৰলৈ কাৰণ কি আমি এতিয়া বিয়াৰ ঘৰৰ পৰা 15 কিলোমিটাৰমান দূৰত গৈছিলোঁ ইমান দেৰিনো কি কৰি থাকিম ভাত পানী খাই মেলি তেনেকৈ ভাবি কিনে ওলাই আহিলোঁ আৰু তাৰপাছত এবাৰ ডাইৰেক্ট গুচি যাব ভাল নালাগে প্লাছ দেউতাও আছে তো দেউতাক পিকআপো কৰিব লাগিব আৰু এবাৰ গোটেই মানে বিয়াৰ ঘৰৰ মানুহবোৰক মাতো দিলোঁ ধুনীয়াকৈ দৰাকো আকৌ মাত দিলোঁ তাৰপিছত আমি এতিয়া ওলালোঁ ঘৰলৈ যাওঁ আৰু কাৰণ কিয় এতিয়া আবেলি হৈ গৈছে আকৌ কৈছোঁ নহয় ৰাতি আকৌ সেইখন বিয়াত যাব লাগিব ঘৰৰ ওচৰৰ যে এখন বিয়া আছে ৰাতি তাতে যাম এতিয়া বিশেষ দেৰি নকৰাকৈ আমি উঠিলোঁ গাড়ীত এই বিয়াখন আকৌ ক'লোঁ টংলাত আছিলে এতিয়া আমি পালোঁ সেই ঘৰ ভণ্টিও আহিছে আমাৰ লগত অলপ দেৰিকৈ ভণ্টিক থ'ব যাম ঘৰলৈকে মানে মাহঁতৰ ঘৰত এতিয়া তাই অকণমান টাইম ইয়াতে ৰেষ্ট ল'ম বুলি ক'লে ময়ো কাপোৰ চাপোৰ খুলি মেলি এতিয়া লাগি দিলোঁ ডিনাৰ বনাবলৈ কাৰণ কি সন্ধিয়া হৈ গৈছে আৰু ভাবিলোঁ আজি ডিনাৰটো অকণমান জল্দি বনাম একদম চিম্পল এখন ভাজি বনাইছোঁ বান্ধাকবি গাজৰ ফুলকবি আলু আৰু যি যি আছিলে মানে ফ্ৰিজত চব্জি চব দিছোঁ ঠাণ্ডা দিনত এনেকৈ মিক্স মানে ভাজিটো খাই ভাল লাগে আৰু ঢেৰ ধুনীয়া দি পেলাই মই দাইল বনাইছোঁ আৰু দাইল আৰু ভাজি এনেকৈ বনাই এতিয়া মই ৰেডি হ'লোঁ একচুৱেলি সেইখন বিয়াত যাবলৈ তাত ভাত পানী নাখাওঁ একো আৰু কাৰণ কি দুবাৰ এনেকৈ খাবও দিগদাৰ লাগে আৰু খালি মই ওলাইছোঁ কাৰণ কিয় তেতিয়া মানে নগ'লোঁ আৰু দিনত ভালকৈ নগ'লোঁ একদম ওচৰৰ বিয়া তো সেইকাৰণে ৰাতিয়েই যাম বুলি ওলালোঁ আৰু চিম্পলকৈ ওলাইছোঁ এতিয়া সোণৰো তেনেকৈ গহনা নাই পিন্ধা এইজনী টিকলি তাইক দিনটো ভালকৈ লগে পোৱা নাই তাইৰ স্কুল আছিলে কাৰণে সেইখন বিয়াত লৈ নগ'লোঁ এতিয়া কিন্তু তাই নেৰিব তাইক পূৰা মেকআপ চেকআপ কৰাই দিছোঁ আৰু পূৰা মেকআপ চেকআপ কৰি মেলি তাই ওলাইছে মোৰ লগত সেইখন বিয়াত যাব বুলি তো সেনেকৈ মাইনা তাৰপিছত হাজবেণ্ড আৰু মই এনেকৈ এতিয়া ওলাইছোঁ আৰু বিয়াখনত যাওঁ আমি দৰা যেতিয়ালৈকে যাব মানে কইনা ঘৰলৈ তেতিয়ালৈকে আমি থাকিম সেইখন বিয়াত আৰু ঘৰৰ একদম ওচৰত মই কি ক'ম আৰু পূৰা ওলাইছোঁ তথাপিও অকণমান সাজি কাচি একেবাৰে বেয়াকৈতো যাব নোৱাৰি ওচৰ হ'ল বুলিয়ে তো এনেকৈ ওলাইছোঁ আৰু এইজন আমাৰ মামাই হয় তেখেতো যাব আমাৰ লগত তো মানে বাইকখন আমাৰ ঘৰতে পাৰ্কিং কৰিলে কৰি কিনে আমি এতিয়া খোজকাঢ়ি গৈ আছোঁ দেখিছে নহয় যিখিনিত থিয় হৈ আছোঁ সেইখিনিত আমাৰ ঘৰ আৰু যিখিনিত বিয়াৰ পেণ্ডেলটো দেখিছে সেইখিনিত বিয়াৰ ঘৰ এওঁ সোমালোঁ বিয়াৰ ঘৰত একচুৱেলি অলপ আগত ইয়াত ধুনীয়া আৰু ডান্স চান্স হৈ আছিলে মাও আছিলে কিন্তু মা এতিয়া ঘৰলৈ গ'ল আৰু আমিহে অকণমান দেৰি হ'ল একচুৱেলি আহি পোৱাত তো মোটা তোমাৰ 4 এনেই ৰেডি কৰি থ'ব আৰু মানে জলদি আৰু নিয়মখিনি কৰি থ'ব আৰু মানে একদম টাইম হোৱাৰ লগে লগে তোমাৰ ফ্ৰেণ্ডটো ভাল আছে তোমাৰ ফ্ৰেণ্ডটো ভাল আছে যিটো হয় টিকালো হয়
দৰা যোৱাৰ আগৰ এই মুহূৰ্তখিনি দৰাক গা ধুৱাই আনিলে। গা ধুৱাই আনি কেনে আৰু যিমানবোৰ নিয়ম চিয়ম থাকে গোটেই নিয়মবিলাক এতিয়া কৰি আছে। গোটেই ওচৰৰ মানুহখিনি ৰিলেটিভছখিনি গোটেইখিনি আহি মানে ওচৰত তেনেকৈ থিয় হৈছে আৰু। এতিয়া দৰাক ৰেডি কৰি দিব, দৰাৰ কোলাত গৈ কিনে বহিছে আমাৰ খুৰা ছোৱালীজনী মাইনাজনী। তাৰপাছত এনেকৈ অকণমান টাইম বহিছে মানুহবিলাক আৰু যাব আৰু। একেবাৰে যোৱা টাইমখিনিলৈকে হয়তো নাথাকিম, কাৰণ কি 12টামান বাজিব বুলি ক'লে বাজিছে 10:30 মান আৰু আমি ভাবিলোঁ কি এতিয়া অকণমান টাইম থাকি ঘৰলৈ গুচিয়ে যাম আৰু। ঘৰত আহিলোঁ আৰু বিয়াৰ পৰা, অকণমান জুই টুই পোৱালোঁ। জুই টুই পোৱাই কিনে আমি ডিনাৰ চিনাৰ কৰিলোঁ আৰু এইখিনিয়ে আছিলে গাইজ। আশা কৰোঁ ভিডিঅ'টো ভাল পালে আৰু এনেদৰে মোৰ ভিডিঅ'বোৰ চাই গৈ থাকিব। থেংকছ ফৰ ৱাচিং দ্য এণ্টায়াৰ ব্লগ। বাই গাইজ, টেক কেয়াৰ, বাই।